খাই মেলি কিমান সময় লাগিব এখিনি কৰি খালি তুমি ফোকাস শিফটটো তোমাৰ অলপ ৰৈ উঠি কৰিবা হ'ব এটো
ৰাতিপুৱা কিন্তু বায়ে গোটেইখিনি বস্তু মিঠুনক দিছে দেই এই ৰঙাফুলটো পিন্ধিলে পিন্ধিব পাৰিম ন আগতে ওলোৱা নাই এইটো ওলোৱা নাই এইটো পাৰিব লাগিছে নে তেতিয়া চাল বনাই দিওঁ মানে চাল বেল এইটো নানে আৰু চাল বটো